অসমীয়া সাহিত্য বুলি ক'লে আসলে অসম সাহিত্যসভাৰ কথা মনলৈ আহে আৰু এই বছৰৰ অসম সাহিত্যসভাৰ এগৰাকী সভাপতি পদৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী আমাৰ লগত আছে মিচিং লোক সংস্কৃতিৰ গৱেষক তথা যিখন মিচিং প্ৰথম পত্ৰিকাখনৰ সম্পাদক নাহেন্দ্ৰ পাৰুণ ছাৰ আমাৰ লগত আছে তেওঁৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম ছাৰ প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ ঈশান নিউজৰ ফালৰ পৰা আপোনাৰ যি এই যুঁজখন আৰম্ভ হ'ব এইখনৰ কাৰণে অভিনন্দন জনাইছোঁ কি কি প্ৰত্যাশা লৈ আপুনি এই সভাপতি পদত নামিছে প্ৰত্যাশাটো আমাৰ মূল কথা হৈছে অসম সাহিত্য সভা বুলি ক'লে অসমৰ জনসাধাৰণৰ অসমীয়া সমাজৰ এটা অতি গৌৰৱৰ সভা অতি মৰমৰ অতি আদৰৰ অসমৰ যিকোনো অঞ্চলৰ মানুহে অসম সাহিত্য সভা বুলি ক'লে এটা সন্মানজনক ৰূপত তেওঁলোকে বিচাৰে আৰু সেই মৰ্যাদাটো ৰক্ষা কৰিবৰ কাৰণে যিকোনো মানুহে দেহে কেহে খাটিব পাৰে তেনেকুৱা এটা অনুষ্ঠানৰ কাৰণে আমি সেৱা আগবঢ়াবলৈ আহিছোঁ পূৰ্বৰ যিটো মৰ্যাদা সেই মৰ্যাদাটো অক্ষুণ্ণ ৰাখি যাতে অসম সাহিত্যসভাৰ লগতে অসমীয়া জাতীয় জীৱনৰ যিটো সংগ্ৰাম অসমীয়া জাতীয় জীৱনৰ যিটো সমস্যা সেইবিলাক যাতে দাঙি ধৰিব পাৰে তাৰ কাৰণে আমি যত্ন কৰিব লাগিব অসমৰ আভ্যন্তৰীণ যিবিলাক সমস্যা সেই সমস্যাবিলাকো অসম সাহিত্যসভাৰ পূৰ্বৰে পৰা জড়িত হৈ আছে আৰু তেনেকৈ কাম কৰি আহিছে সেই মৰ্যাদাটো ৰক্ষা কৰিবৰ কাৰণে আমি আশা কৰিছোঁ অসমীয়া সাহিত্যৰ দিশটোক যদি আপুনি সভাপতি হয় অসমীয়া সাহিত্যৰ দিশটোক কেনেদৰে আগবঢ়াই নিব অসমীয়া সাহিত্যৰ দিশটো সম্পূৰ্ণৰূপে তেনেকৈ নিব লাগে বুলি ক'ব নালাগে যিসকলে সাহিত্য সভা কৰে তাৰ বেছিভাগেই তেখেতসকল কৰ্মী যিসকলে সাহিত্য চৰ্চা কৰি আহিছে তেখেতসকলে নীৰৱে প্ৰায় কৰি থাকে গতিকে সেই নীৰৱে চৰ্চা কৰি থকা সাহিত্যিকক আমি উদগনি যোগাব লাগিব আমাৰ অসমীয়া সাহিত্যৰ জীৱনৰ যিটো সমস্যা সেইটোৰ লগতে তাৰ ঊৰ্ধত যদি বাহ্যিক জগতত আমাৰ বিশ্ব সাহিত্যত যিবিলাক সমস্যা আছে সেই সমস্যাবিলাকৰ লগত জড়িত হোৱা সাহিত্যক তেওঁলোকক চিনাক্ত কৰাই দিব লাগিব তাৰ কাৰণে আমি লেখক শিবিৰ নাইবা কৰ্মশালা পাতিব লাগিব নতুন নতুন চিন্তাধাৰাৰ গল্প উপন্যাস তাৰ প্ৰবন্ধ অথবা এতিয়া আজিৰ যুগটো হ'ল পষ্ট মডাৰ্ণ যুগৰ উত্তৰ আধুনিক যুগ উত্তৰ আধুনিক যুগৰ পিছতে আকৌ নতুন ধৰণৰ সমস্যা কিছুমান আছিলে যিবিলাক বিনিৰ্মাণ বা ডিকনষ্ট্ৰাকশ্যন বুলি কোৱা হয় তেনেধৰণৰ সাহিত্যৰ যিটো সমস্যা আমাৰ অসমীয়া সাহিত্যত আহিছে নাই যদি অহা নাই তেতিয়ালৈকে সেই চিনাকি কৰি দিব লাগিব নতুন প্ৰজন্মসকলক সেই বস্তুটো এতিয়ালৈকে হোৱা নাই গতিকে মই ভাবোঁ মই যদি থাকোঁ তেতিয়াহ'লে সেই বস্তুটো আনি নৱপ্ৰজন্মক চিনাকি কৰাই দিবৰ কাৰণে যত্ন কৰিম লেখক সেইবোৰ নাইবা ৱৰ্কশ্বপ নাইবা তেনেধৰণে কৰিব লাগিব আকৌ একেবাৰে উঠি হোৱা হাইস্কুল পৰ্যায়ৰ যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকক গল্প নাটক কবিতা কেনেকৈ লিখিব লাগে তাৰ একো একোটা বিভিন্ন শাখা সভাৰ যোগেদি ৱৰ্কশ্বপ বা কৰ্মশালা পাতিম তেওঁলোকে যাতে সেই আৰ্টটো সেই যি বিষয়বস্তুৰ অন্তৰ্লীন বস্তু শিকিব পাৰে তাৰ কাৰণে যত্ন কৰিম অসমীয়া ভাষা সাহিত্য সংস্কৃতি যিহেতু ছাৰ বিভিন্ন জনগোষ্ঠী বা লোকগোষ্ঠীৰ সমাহাৰ ঘটিছে আপুনি এটা জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰিছে এই ক্ষেত্ৰত যিবিলাক অসমৰ জনগোষ্ঠী আছে কোচ ৰাজবংশী হওক নেপালী হওক বা আপুনি মিচিং হওক বা দেউৰী হওক এইবিলাকক তেওঁলোকৰ সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত কেনেদৰে আপুনি সাহিত্য সংস্কৃতি বুলি ক'লে প্ৰথম কথা আমি সামগ্ৰিকভাৱে যদি ধৰি লওঁ অসমীয়া ভাষাটোৱে হৈছে প্ৰধান ভাষা যিসকল জনগোষ্ঠীৰ ভাষা জনগোষ্ঠীয় যিবিলাক ভাষা যিবিলাক চৰ্চা কৰিছে সেইসকলে অসমীয়া ভাষাকে প্ৰধান বুলি গণ্য কৰি লয় তেওঁলোকৰ পৰা সেই গোটেই শিক্ষাটো আহৰণ কৰি নিজৰ নিজৰ ভাষাত চৰ্চা কৰিছে গতিকে এতিয়া মই মোৰ মাতৃভাষা মিচিং কিন্তু মোৰ ধাতৃভাষা যিজনে মোক তুলি তালি ডাঙৰ দীঘল কৰিলে সেইটো অসমীয়া ভাষা বাকী সকলোৱে সেইমতে গ্ৰহণ কৰিব আৰু ময়ে তাৰ প্ৰতিনিধি আহক আমি কৰোঁ একেলগে অন্যতো কোনো উপায় নাই আমি সেইটো কৰিবই লাগিব নেপালী হওক বা কাৰ্বি হওক তেখেতসকলে কাৰ্বি ভাষা চৰ্চা কৰিব কিন্তু কাৰ্বি ভাষাত চৰ্চা কৰাৰ মেডিয়ামটো যিটো মেটা লেংগুৱেজ বুলি কোৱা হয় সেইটো হৈছে অসমীয়া ভাষা অসমীয়া ভাষাক বাদ দি অন্য ধৰণে আলোচনা কৰিব নোৱাৰে গতিকে এটা প্ৰসংগ আৰু সুধিব বিচাৰিছোঁ এ পি এছ চিত অসমীয়া ভাষা কৰ্তন কৰা বুলি চৰকাৰে এটা সিদ্ধান্ত লৈছিল এই ক্ষেত্ৰত আপোনাৰ মতামত কি হ'ব সেই মতামতটো চৰকাৰী মতামত মোৰ মতামতটো হৈছে আগতে ইংৰাজী ভাষা নপঢ়াকৈ এ পি এছ চি পৰীক্ষা দিছে এ পি এছ চি পৰীক্ষা দিয়া হৈছে সেইটো এ পি এছ চিৰ তাহানি ইংৰাজৰ দিনৰ পৰা অসমীয়া ভাষাক এ পি এছ চিত বিষয় দিয়া হৈছে এতিয়া চৰকাৰেহে এইটো কৰিছে গতিকে একেবাৰে চৰকাৰী যিটো নিয়ন্ত্ৰণ সেই নিয়ন্ত্ৰণটোহে ভুল ভাষাটোৱে ভুল কৰা নাই চৰকাৰেহে ভুল কৰিছে নীতিটো
শেষৰ এটা প্ৰশ্ন, অসমবাসীক কি আহ্বান জনাব বা যিসকল জিলা সাহিত্য সভা আছে তেওঁলোকক যিহেতু ইলেকশ্যন হয় আপোনালোকৰ নিৰ্বাচন হয় গতিকে তেওঁলোকক কি আহ্বান জনাব? নিৰ্বাচন প্ৰক্ৰিয়াটো মই ক'ব খোজোঁ, আচলতে এই সাহিত্য সভাৰ সভাপতিৰ ক্ষেত্ৰত এইটো নিৰ্বাচন কৰিব নালাগে, সংবিধান সংশোধন কৰিব লাগিব। আগতে মোৰ দিনলৈকে আমাৰ সাহিত্য সভাৰ সভাপতিৰ নিৰ্বাচন কোনে সভাপতি হ'ব কোনেও ক'ব নোৱাৰিছিলে, মাত্ৰ যিদিনা ঘোষণা কৰিব সেইদিনটোৰ পৰাই গম পায়, এই গোপনে হৈছিলে। কিন্তু এতিয়া অন্যান্য ইলেকশ্যনৰ নিচিনাকৈ নিৰ্বাচনৰ নিচিনাকৈ অসম সাহিত্য সভাৰ নিৰ্বাচন হোৱাৰ কাৰণে তাৰ যিটো পদমৰ্যাদা সাহিত্য সভাৰ সভাপতিৰ প্ৰতি যিটো মৰ্যাদা আমি দিছিলোঁ সেইটো প্ৰায় অৱক্ষয় হৈছে। নিৰ্বাচন পদ্ধতিৰ এটা লবি সৃষ্টি কৰিছে নেকি অসম সাহিত্য? লবি কৰিছেই, নিশ্চয় লবি কৰিবই, উপায় নাই। যদি আপুনি সভাপতি হয় কেনেধৰণৰ? মই সভাপতি হ'লে তাৰ অন্য কোনো কৰ্তব্য নাই, মই যেতিয়ালৈকে সংবিধান সংশোধন নকৰে তেতিয়ালৈকে সেইটো মানি চলিব লাগিব। কিন্তু মোৰ ইচ্ছা যে সংবিধান সংশোধন কৰা উচিত অন্তত সভাপতি নিৰ্বাচনৰ ক্ষেত্ৰত। এয়া আছিল মিচিং লোকগোষ্ঠীৰ এগৰাকী গৱেষক নাহেন্দ্ৰ পাদুন ছাৰ, আৰু তেখেতে জনাইছে যে সাহিত্যসভাৰ যি নিৰ্বাচন সেই নিৰ্বাচন তেওঁ আচলতে সমৰ্থন কৰা নাই, আৰু এগৰাকী বিশিষ্ট সাহিত্যিকক অসম সাহিত্যসভাৰ সভাপতি হিচাপে নিৰ্বাচন কৰাই তেখেত মন্তব্য আগবঢ়াইছে। Bumba. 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 Bum